জীবন যদি নয় পারে হবা কেনে তুই আকারে পাঞ্চয় লুকুয়া কুই কথা খা কত সপোন এই জীবনে আনে। জীবনে বাধ্য কৰাইছে। এটা সময়ত মই ষ্টাইল দি ফুৰা ল'ৰাটোৱে এতিয়া ষ্ট্ৰীট ফুডৰ দোকান খুলিবলগীয়া হৈছে, এই ফাষ্টফুডৰ দোকান। নহ'লে জীৱনটো চলিব কেনেকৈ? মায়ে সদায় গালি পাৰে, এক টকা ইনকম নাই, এক টকা ইনকম নাই। সেইকাৰণে ফাষ্টফুডৰ দোকান এখনেই খুলিছোঁ আৰু। সেইকাৰণে ওলাই আহিছোঁ পইচা ইনকাম কৰিবলৈ, নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিবলৈ। প্ৰথম প্ৰথম এনেকৈ আৰম্ভ কৰোঁচোন বাৰু, পিছলৈ কি হয় দেখা যাব। হয়, এইখন আকৌ ফাষ্টফুডৰ দোকান নতুন নেকি? আগতে দেখা নাই। হেৰা ভাইটি, নতুনকৈ খুলিছা নেকি? অঁ ছাৰ, আহক আহক, নতুনকৈ খুলিছোঁ, আজিৰ পৰা আৰম্ভ কৰিছোঁহে। কলৰাহে তুমি, তোমাক দেখা দেখা লাগিছে অলপ। ভালে কৰিছা বাৰু দিয়া, এনেকৈ নিজৰ ওপৰত নিজে ভৰি দিবলৈ চেষ্টা কৰিলে এদিন নহয় এদিন সফলতা পাবাই। থেংক ইউ থেংক ইউ, ময়ো বহুত চেষ্টা কৰিছিলোঁ, আৰ্মিত যাবলৈ দৌৰিছিলোঁ কিন্তু নোৱাৰিলোঁ, দৌৰিবই নোৱাৰোঁ, ৰখি দিওঁ আধা ৰাস্তাতে। আপোনাক দেখি ভাল লাগিছে, আপোনাৰ ড্ৰেছটো দেখিও বহুত ভাল লাগিছে। অঁ আচ্ছা, চেষ্টা কৰিছিলা ন, একো নাই দিয়া। এতিয়া তুমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিবলৈ ওলাই আহিছা, যেতিয়া ভালকৈ কৰিবা আৰু, ষ্টলখন ভালকৈ চলালে তোমাৰ বহুত ইনকাম হ'ব। থেংক ইউ ছাৰ উৎসাহ জনোৱাৰ বাবে। বহুতে আকৌ মোক হাঁহিছে বোলে ৰাস্তাত খানা বিকিবলৈ যাওঁ বোলে, কেইটকানো ঘটা চাম, এনেকৈ বুলি হাঁহিছে। লোকৰ কথা বাদ দিয়া, লোকে যি কয় সেইটোকে যদি মানি লোৱা তুমি আৰু জীয়াই থাকিবই নোৱাৰিবা। লোকে যি ক'লেও নক'লেও দুখ কৰিব নালাগে, কেতিয়াও টেনশ্যনেই নল'বা। পিছে তোমাৰ ঘৰ ক'ত? মোৰ ঘৰ গাঁৱত, গতামাৰা গাঁৱত। গাঁৱত ইমান ষ্টলবোৰ নচলে যে সেইকাৰণে অকণমান টাউনৰ ফালে ওলাই আহিছোঁ। হয় নেকি, বঢ়িয়া। পিছবেলা আহা নে কি তুমি? অঁ 2 বজাত আহি যাওঁ, 2 বজাৰ পৰা আহিম আৰু, তাৰপিছত সন্ধিয়ালৈকে থাকিম আৰু, 8 বজাতহে যাম আৰু ঘৰলৈ। ঠিকে আছে ঠিকে আছে। পিছে ষ্টলখন ঠেলি ঠেলি আনিলা নে কি ঘৰৰ পৰা? অঁ ঠেলি ঠেলি আনিলোঁ, উপায় নাই আৰু, সেইকণ কষ্ট কৰিবই লাগিব, কেইপদমান ঘটিবলৈ, কেইটকামান ঘটিবলৈ, ফিউচাৰৰ কথা আছে যে আকৌ। ভালেই কৰিছা ভালেই কৰিছা, তোমাৰ উন্নতি হওক। পিছে কি কি ৰাখিছা ষ্টলখনত? কি খাব আপুনি? হটডগ আছে, তাৰপিছতে এয়া স্পাইৰেল পটেটো ৰাখিছোঁ, চিকেন ললিপপ আছে, চাওমিন আছে, তাৰপিছতে চিকেন লেগ পিচ, বাৰ্গাৰো আছে, কোনটো খাব কওক। নাই নাই, মই সেইবিলাক নাখাওঁ বাৰু, স্পাইৰেল পটেটো এডালকে দিয়া, টেষ্ট কৰি চাওঁ। ঠিক আছে ছাৰ, মই এতিয়া বনাই দিছোঁ। বাইদেউ আহক, কিবা এটা খাই যাওক, বাৰ্গাৰ খাবনে স্পাইৰেল পটেটো খাবনে নে চিকেন খাব? ভাতি দিয়া, স্পাইৰেল পটেটো এডালকে খাই চাওঁ, কেইটকাকৈ বিকিছা বাৰু? তাৰ পিছ 50 টকা ছাৰ। দিয়া দিয়া, নতুন দোকান দেখোন, কিবা এটা খাই চাওঁ। অ' দাদা, এই চিকেন ললিপপ আছে নেকি? আছে আছে ভাইটি, চিকেন ললিপপ আছে, পাৰ পিছ 60 টকা। দিয়কচোন এটা খাই চাওঁ। নতুনকৈ খুলিছে ন? অঁ অঁ নতুনকৈ খুলিছোঁ, আহিবা দেই। টেনশ্যনেই নল'ব, ইয়াত আপোনাৰ বহুত চেল হ'ব, এইখিনিত ফাষ্টফুডৰ হেৰি নাই যে ইমান, মানুহ কিন্তু বহুত অহা যোৱা কৰে, আপোনাৰ চেলটো মজা হ'ব। বিক্ৰী হোৱা পইচাৰে ফাৰ্ষ্ট প্ৰথম সেই ঘৰলৈ টিভি এটা ল'ব লাগিব, ইমান টিভি চাওঁ চাওঁ লাগে, ৰঙীন টিভি এটা, এই বৰ মন যায় পায় ৰঙীন টিভি এটা চাবলৈ। অকণমান বাৰু গাত কথা লাগিছে, আগতে মোৰ পাহে পইচা খুজি খুজি নিয়ে, মা পইচা দে পইচা দে, নিজে একো হেৰি কমেই নাপায় পইচা ঘটিব লাগে বুলি, সেই সেই এতিয়াহে মানে হেৰি হৈছে আৰু পায়, অকণমান বুজা হৈছে, মনটোৱে ভাল লাগিছে। উফ, হ'ব আৰু, ল'ৰা এতিয়া সেই বিজনেছ আৰম্ভ হৈছে, ময়ো অকণমান সেই স্বাস্থ্যটোক লৈ যত্ন ল'ব লাগে দেই, ডক্টৰে অকণ দৌৰিবলৈ কৈছে, বৰ শকত হৈছোঁ বোলে, ফেট বাঢ়িছে বোলে, দৌৰিব অকণমান বোলে খোজকাঢ়িব, অলপ দৌৰিহে দিওঁ। মই যে নবীনৰ লগত কথাই পতা নাই, সি মোৰ 1 লাখ টকাটো নি পেলাইনি বাইক কিনি পেলালেগৈ, বেলেগ খং উঠি আছে মোৰ, কথা ক'লে কেলেই বুজি নাপায় জানো, ক'লো বোলো সেই বিজনেছ এটা আৰম্ভ কৰিবলৈ সি গৈ পেলাই কিনিলেগৈ একদম বাইকখন, এনেকুৱা খং উঠিছে নহয়, ফোন চোন ৰিচিভ নাই কৰা, যা। ঐ জিয়া, কি কৰি আছ, কথা এটা সুধিবলৈ আছিলে। কি কি কথা দাদা, সোধচোন। কালি যে আহিছিলে মোৰ লগৰটো ৰাঘৱ, আৰ্মি কৰে যে, তই কেনেকুৱা পালিবা ল'ৰাটো? ভালেই আৰু, কি নাভাবিছানো? এই নহয় মানে, এই ল'ৰাটো মানে খুব ভাল, গম পাইছানে, এতিয়া মোৰ বিয়াখনৰ পিছত তোৰো বিয়াৰ কথা চিন্তা কৰিব লাগিব যে, সেইকাৰণে ভাবিছোঁ মই বোলো সেই ৰাঘৱতকৈ ভাল ল'ৰা নাপাওঁ, তই ইমান ভাল ল'ৰা কৈছোঁ নহয়। অঁ তাতে চব হ'বলৈকে কি হ'ল, ভাল ল'ৰা পাওঁতে সেই ৰাখি নথলে পিছত নাপাবি আৰু। তোক এতিয়া বিয়া হ'বলৈ কোৱা নাই নহয়, তই ৰিষ্টাৰটো পাক্কা কৰি থ, পিছত দেৰিকৈ বিয়া পাতিবি, এতিয়া ৰিং চেৰিমনিটো কৰাই থৈ দিম। হেই মই নহয় বুলিছোঁ নহয়, কি কি বুজি নাপাওঁ নেকি কথা ক'লে, খং কিয় কৰিছ আকৌ, তোৰ কোনোবা আছে নেকি, আছে যদি কৈ দে। নাই মোৰ কোনো নাই, যা নহয় মই বিয়া খাম। আৰে ইমান ভাল ল'ৰাটো দেখুৱাইছে, তাই কেনেকুৱা কৈছে চাচোন বাৰু। দাদা কেতিয়া কেনেকৈ কওঁ মই নবীনৰ কথা, সেই ব্ৰইলাৰ বিজনেছ কৰে বুলি কেনেকৈ কওঁ বাৰু। ঐ জিয়া ৰচোন ৰ, কি বকি আছ তই,
একো নাই একো নাই, বাদ দে, মোক একো কথা এতিয়া নকবি, মই পিছতহে চিন্তা কৰিম। আরে এনেকুৱা কৰিলে যে, এই কোনোবা আছে নেকি ঠিক নাই, চিক্ৰেটি মই উলিয়াবহে লাগিব কিছু। ভাল ল'ৰা এটা হাতত নগতোৱালৈকে মোৰ মা পাপাৰ চবৰে চিন্তা। চালা মই বাইকখন ল'লোঁ তাইক উঠাবলৈকে, তাইৰ কাৰণেই বাইকখন ল'লোঁ, তাই আকৌ মোৰ ফোন ৰিচিভ নাই কৰা, জীয়া কথা কৈছোঁ। বেয়া বস্তু দেই ছোৱালীবোৰ একদম, মানে সঁচা কথা কৈছোঁ। মই বোলে তাইক থাকি দিলোঁ বোলে বিজনেছ আৰম্ভ কৰিম বুলি। আৰে মই বিজনেছ আৰম্ভ কৰিম নহয়, বাইকখন মোৰ কিমান দৰকাৰ হয় আকৌ, তাইক ডেটিঙত নিবলগীয়া বাইকখন দৰকাৰ হয়, সেইকাৰণেহে ল'লোঁ মই। এতিয়া ফোন চোন ৰিচিভ নাই কৰা, মোৰ মাথাটো গৰম কৰি আছে, ধুই ধুৱাই গৈ পেলাহেনি সিহঁতক ঘৰ ওচৰত ৰখি থাকিমগৈ আকৌ খং উঠিব, একদম স্পীডত গৈ পেলাহেনি তাত ৰখি থাকিমগৈ আকৌ ঘৰৰ সন্মুখত, বাপেক মাকে ককাইকে দেখিলেও দেখিব আকৌ, কথা বেয়া যাব। ইমান স্পীডত বাইক চলাইছে মৰিব দেই ভু, অ' ভাইটি ইমান স্পীডত ক'লে যোৱা হয়? মই যলৈকে নাযাওঁ, কি দৰকাৰনো আপোনাৰ? বৰ অভদ্ৰ লোৱাও এইটো, একদম দামী বাইক কিনিছেহে কিনিছে, চলাবলৈ হ'লে সেই ঢঙেই নাই দেখোন। চাওঁ সন্মুখৰ পৰা আঁতৰক, বহুত খঙত আছো আজি। এই চাপৰি লোৱাবৰ কাৰণে বৰ দিগদাৰ দেই, ৰাস্তাত মানুহ চানুহ মহতিয়াই থৈ যাব, পিছত আকৌ দুখ দিব খোজকাঢ়ি যোৱাটো গাত। এই আপুনি নুবুজিব ভু, গাৰ্লফ্ৰেণ্ডৰ কেছ, বহুত খং উঠি আছে, খুন্দা মাৰি মৰি গ'লেও মৰি যাম আজি। এইবোৰ বন্ধুসকল খণ্ডটিয়ে যিখিনিতে সামৰিছোঁ, যদিহে আপুনি আগলৈ চাবলৈ বিচাৰে ইয়াৰ পিছত কি হ'ল খণ্ডটি, কাৰ বিয়া ক'ত হ'লগৈ, তেতিয়াহ'লে চেনেলটি এতিয়াই ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই থওক, আৰু কইনা চিকা চেনেলটো সোনকালে সোনকালে 100K কৰি দিয়ক আকৌ, তেতিয়াহে সকলোৱে একদম ধামাকা ধামাকা ভিডিঅ' চাবলৈ পাব। ऐसा क्या गुना किया जो लुट गए हाँ लुट गए हम तेरी मोहब्बत में, तड़प तड़प के इस दिल से आह निकलती रही मुझको सजा दी प्यार की, ऐसा क्या गुना किया। हाँ?